হেল্ল' মাই ডেৰ ষ্টুডেণ্টছ আজি আপোনালোকৰ বাবে আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ আজিৰ ভিডিঅ'টোত মই ডক্টৰ সৰ্বলী ৰাধাকৃষ্ণনৰ জীৱনৰ জীৱনীৰ ওপৰত আলোচনা কৰিম শিক্ষক দিৱস উপলক্ষে অহাকালি যিহেতু শিক্ষক দিৱস গতিকে শিক্ষক দিৱস উপলক্ষে আপোনালোকলৈ মই এটা উপহাৰ হিচাপে ডক্টৰ সৰ্ববলী ৰাধাকৃষ্ণনৰ জীৱনী সম্পৰ্কে আলোচনা কৰি ভিডিঅ'টো আপোনালোকৰ উপহাৰ হিচাপে দিব বিচাৰিছোঁ ছ' আপোনালোকে যদি মোৰ চেনেল নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো প্ৰেছ কৰি থ'বলৈ নাপাহৰিব আৰু ভিডিঅ'টো ভাল লাগিলে আপোনালোকে এটা লাইক কৰিব আপোনাৰ বন্ধু বান্ধৱীৰ মাজত বেছি বেছিকৈ শ্বেয়াৰ কৰিব চ' এতিয়া মোৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্ম হৈছিল ওঠৰশ অষ্টাশী চনৰ পাঁচ ছেপ্টেম্বৰত মাদ্ৰাজ চহৰৰ তিৰুতানী নামৰ এখন সৰু চহৰত তেওঁৰ পিতৃৰ নাম আছিল সৰ্বপল্লী বিৰাচামী আৰু মাতৃৰ নাম আছিল চিতাম্মা ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ পূৰ্বপুৰুষসকলে সৰ্বপল্লী নামৰ এখন সৰু গাঁৱত বাস কৰিছিল সৰ্বপল্লী ৰাধাকৃষ্ণৰ শিক্ষা জীৱন শিক্ষা ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে বিভিন্ন খ্ৰীষ্টান মিছনাৰী বিদ্যালয়ত বাৰ বছৰ বিদ্যালাভ কৰিছিল তাৰে ভিতৰত তিৰুপতি চহৰৰ লুথেৰাণ মিছন হাইস্কুলত ওঠৰশ ছিয়ানব্বৈ চনৰ পৰা ঊনৈছশ চনলৈ বিদ্যালাভ কৰিছিল ভেলৰ কলেজত ঊনৈছশ চনৰ পৰা ঊনৈছশ চাৰি চনলৈ আৰু মাদ্ৰাজ্ৰীষ্টান কলেজত ঊনৈছশ চাৰি চনৰ পৰা ঊনৈছশ আঠ চনলৈ শিক্ষা গ্ৰহণ কৰে আৰু ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ কৰ্মজীৱন ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন এজন দক্ষ ব্যক্তি আছিল তেওঁ এম এ পৰীক্ষাত উত্তীৰ্ণ হৈ উনৈছশ ন চনৰ এপ্ৰিল মাহত মাদ্ৰাজৰ প্ৰেছিডেঞ্চি কলেজৰ অধ্যাপক ৰূপে নিয়োজিত হয় উনিশশো একুশ চনত কলিকতা বিশ্ববিদ্যালয়ত কিং জর্জ ফাইভ প্রফেসর অব ফিলসফি নামর দর্শন বিভাগের সর্বোচ্চ পদত যোগদান করে উনিশশো একত্রিশ চনত ডক্টর রাধাকৃষ্ণনে অন্ধ্র বিশ্ববিদ্যালয়ের উপাচার্য নিযুক্ত হয় উনিশশো উনচল্লিশ চব্বিশ সেপ্টেম্বর তারিখে কাশী বেনারস হিন্দু বিশ্ববিদ্যালয় উপাচাৰ্য হিচাপে কামৰ দায়িত্ব লয় তেওঁৰ বিভিন্ন ধৰণৰ গ্ৰন্থ লিখে তেওঁ বিভিন্ন ধৰণৰ গ্ৰন্থ লিখে তেওঁ লিখা গ্ৰন্থসমূহ হ'ল এথিক্স অৱ দ্য বেদান্তা এণ্ড মেটাফিজিকেল প্ৰিছাপজিশ্যন ফিলছফি অফ ৰবীন্দ্ৰনাথ টেগুৰ এণ্ড আইডিয়েলিষ্ট ভিউ অফ লাইফ ফ্ৰেগমেন্স অফ কনফেশ্যন ইত্যাদি উনিশশো উনপঞ্চাশ সনের বারো জুলাই তারিখে স্বাধীন ভারতের প্রথম রাষ্ট্রদূত ডক্টর হরবলী রাধাকৃষ্ণে সোভিয়েত রাশিয়ালে যায় আর তাতে উনিশশো বাউন্ন ১২ বারো মে ৰাষ্ট্ৰদূত ৰূপে কার্যভার চলাই যায় উনিশশো বাউন্ন চের মে তারিখে উপরাষ্ট্রপতি হিসাবে নিয়োজিত হয় আর উনিশশো বাষট্টি চনের বারো মে লৈকে দশ বছর উপরাষ্ট্রপতি হিসাবে কার্যনির্বাহ করে ইয়াৰ পিছত ঊনৈছশ বাষষ্ঠি চনৰ তেৰ মে' তাৰিখে ভাৰতৰ দ্বিতীয় ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হয় আৰু ঊনৈছশ ছয়ষষ্ঠি চনৰ তেৰ মে' তাৰিখলৈকে কাৰ্য নিৰ্বাহ কৰে এইজন মহানৱ বা মহান ব্যক্তিৰ মৃত্যু হয় ঊনৈছশ পঁচাত্তৰ চনৰ সোতৰ এপ্ৰিলত ছিয়াশী বছৰ বয়সত ছ' থুলমূলকৈ মই ডক্টৰ সৰ্বৰী ৰাধাকৃষ্ণনৰ জীৱনী সম্পৰ্কে আলোচনা কৰিলোঁ ভিডিঅ'টো ভাল লাগিলে এটা লাইক আৰু মোৰ ভিডিঅ'টো কেনেকুৱা হৈছে মোক কমেণ্ট ছেকশ্যনত জনাব আৰু চেনেলত নতুনকৈ আহিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব থেংক ইউ